পখিলা আৰু মোৰ একেবাৰে মাত বোল নাইকিয়া। যিহেতু আমি সৰু কথাত কাজিয়া হৈছিল সেয়েহে পখিলাও নামাতে ময়ো নামাতো। তুমি কেলে নাই মতা? মানে আমাৰ গাহৰিজনীয়ে পোৱালি দিলে, এইজনী গাহৰিজনী আৰু এইখিনি পোৱালিখিনি বাগৰিয়ে পেলাইছে। এই দেখিছ এন্ধাৰ দেখিছে নহয় গোটেই এন্ধাৰ মুন্ধাৰ। আৰু আমাৰ ইয়াত বোলে হাতী ওলাইছে, সেইকাৰণে আৰু ভয় লাগিলে। কিবা এটা হ'ল জংঘলৰ ফালে কুটুম গাটা। চ' হে গাইছ, আজি ভিডিঅ'টো একদম ৰাতি আৰম্ভ কৰা হৈছে আৰু গৈছিলোঁ লাইটৰ বাল্ব আনিবৰ কাৰণে। এয়া হাতত লৈ আহিছোঁ আৰু এতিয়া ঘৰলৈ গৈ আছোঁ। আৰু এটা কথা, পখিলা আৰু মোৰ একেবাৰে মাত বোল নাইকিয়া। যিহেতু আমি সৰু কথাটোত কাজিয়া হৈছিল সেয়েহে পখিলাও নামাতে ময়ো নামাতো। পখিলাই ভাবি আছে যে মই মাতিম বুলি, মই ভাবি আছোঁ যে পখিলাই মাতক বুলি। সেয়েহে মানে আজি পখিলাক মই নিজেই মাতিব লাগিব, যিহেতু আমাৰ মা দেউতা গ'ল মানে বাহঁতৰ ঘৰলৈ, দেউতাহঁত বোলে দুদিনমান থাকিব। সেয়েহে মানে পখিলাক মাতিবলগীয়া হৈছে। আৰু এতিয়া লাইটৰ বাল্বটো লগাবগৈ লাগিব আগফালে। আৰু ঘৰ আহি পালোহিয়ে, এইপিনে দেখিছে খুৰাহঁতৰ ঘৰ আৰু সৌটো হৈছে আমাৰ ঘৰ। লাইটটো অফ হৈ আছে যিহেতু লাইট ফিউজ গ'ল। আৰু তলত পৰিবলৈ মোৰ একদমেই মন নাযায় যিহেতু আজি ভাতৰ কথা আছে ন, ভাত পানীকেইটা পখিলাইহে দিব মুখৰ আগত উলিয়াই। সেয়েহে মাতিব লাগিব আৰু পখিলাই কি কয় চাই থাকক ভিডিঅ'টো। আৰু ময়ো ঘৰ আহি পালোহি, এইপিনে আমাৰ এখন দোকানখন আৰু আগফালে লাইটটো নাই কাৰণে পোহৰ নাই। আৰু ঘৰৰ ভিতৰত গৈ পানি দেখাই আছোঁ পখিলাই কি কয় কি নকয়। ময়ো আহি পালোহি ঘৰ, কিন্তু কি হ'ল পখিলাৰ পাকঘৰত মাছ ভাজি আছে হ'বলা, পূৰা চাউন আহি আছে কেৰাহী একদম। আৰু এতিয়া পখিলাৰ ওচৰলৈ যাওঁ, পখিলাক মাতিম, পখিলাই কি নকয় চাই থাকক। আৰু এই যে লাইটটো আনিছোঁ এইটো হৈছে হেলোজেন লাইট, আৰু ইয়াক মই ক'ত লগামগৈ দেখাম। আৰু স্পেচিয়েল মানে এই বস্তু কেলৈ আনিছোঁ আপোনালোকক দেখাম। তাৰ আগতে পখিলাৰ ওচৰলৈ যাওঁ ব'লা, পখিলা পাকঘৰত আছে হ'বলা, এতিয়া মনে মনে যাওঁ আৰু মাতিব লাগে তাইক, তাইনো কি কয় চাওঁ। পখিলাই ভিতৰত পূৰা মাছ ভাজি আছে। ঐ পখিলা, ঐ ঐ, মাছ ভাজিছা? মই আকৌ তুমি নাভাজা বুলিহে চাওঁ। কি হ'লে কেলে নামতা মোক? কি মই নামতা? তুমি কেলে নামতা? মই কেলে নামতা? তুমি বাৰু সেইটো পিছত আছে, মাইকী মানুহে সদায় আগত মাতে। দুখটো যায় নহওক। আৰু সেইকাৰণে মাছ কাৰ কাৰণে ভাজি আছা? মোলৈ নাই ভজা, চা চা চা, ভাতো কমকৈ বনাইছ, এনেকুৱা নকৰিবি, কি এনেকুৱা কৰিবি, মুখখন ভাঙি পেলাম। আজি তিনিদিন ধৰি পানি নাই মতা। মানে গাইজ কি হ'লে, তাই ভাবি আছে যে মই মাতিম বুলি আৰু মই ভাবি আছোঁ যে তাই মাতক বুলি, নামাত। এতিয়া কি হ'লে, এতিয়া মই মতা দেখি চাগে মনে চাগে একদম পূৰা খোজ হৈ গ'লে, হা পাহাৰখন চাগে খহি পৰিলে চাগে। মাছ মোলে ভাজিছ নে? তাৰ মাছ ক'ত থৈছে চাওঁ, কি হৈছে? আৰু মই কি কৰিম, মই এনেও সুদা ভাত খোৱা মানুহ নহয়, হোটেলত গৈ খাই আহিমগৈ। কি কি হ'লে তোৰ? অহ, এই মাছখিনি মুখৰ আগত আছে, বিদ্যা কৈছে মই নাই দেখা যে এইখিনি তুমি জানো, মুখৰ আগত থৈ দিছা মই নাইহে দেখাত। অ' এইখনে ঢাকি থৈছিলা, ভাবিছে দেই মই মাছখিনি ক'ত থলে বোলো, এই এনে কি বোলে মাছ এনে কি, হা ইনেহে। আৰু গাইজ যিয়ে নহয় ময়ে আগতীয়াকৈ মাতিছোঁ। আৰু এটা কথা, আমাৰ আৰু বহুত ভাল খবৰ এটা আছে আপোনালোকক দেখামগৈ। আৰু যে মই হেলোজেনটো যে আনিছোঁ বুলি কৈছোঁ, কিহৰ কাৰণে আনিছোঁ দেখাই আছোঁ, মানে আমাৰ ফাৰ্মলৈ গ'লেহে আপোনালোকে গম পাব। এতিয়া মই মোৰ গাহৰি ফাৰ্মখনলৈ যাম আৰু দেখাই আছোঁ কিনো কু খবৰ। যিহেতু আপোনালোকক ভাল খবৰ এটা আছে বুলি কৈছিলোঁ, ভাল খবৰটো কি দেখাই আছোঁ, দেখাই আছোঁ মানে যদিহে আপোনালোকে এই চাইডে মন কৰে, মানে আমাৰ গাহৰিজনীয়ে পোৱালি দিলে, এইজনী গাহৰিজনী আৰু এইখিনি পোৱালিখিনি, আৰু আঠটা পোৱালি দিছে এই গাহৰিজনীয়ে। আৰু হেলোজেন লাইট যে আনিছিলোঁ, লাইটটো ইয়াত ফিট কৰি দিছোঁ আৰু মই ডিএচি যোগাৰ কৰি পানি এইটো ফিট কৰা হৈছে আৰু দেখাই আছোঁ আপোনালোকক। দেখাই আছোঁ মানে যদিহে আপোনালোকে এই চাইডে মন কৰে, এইফালে যদি মন কৰে তেন্তেহ'লে এইবিলাক দেখিছে কাঠৰ কিবাকিনি লগাই পানি লাইটটো অকল কিনি আনিছোঁ আৰু ইয়াতে ফিট কৰি পানি লাইটটো জ্বলাইছোঁ, মানে অকণমান পইচা বচাইছোঁ। আৰু এই চাইডে চাওক এজনী মাকজনী, আৰু এতিয়া ইয়াত পূৰা গৰম হৈ থাকিব আৰু পোৱালিকেইটাই ঠাণ্ডা নাপায়। আৰু ফাৰ্মখন বহুত দিন হ'ল মই কৰি থকা, এতিয়া কিবা এটা দিছে, কিবা এটাই ভাল লাগিছে মানে। বাৰু যিয়ে নহওক, এতিয়া মই ঘৰলৈ যাওঁ, যিহেতু পখিলা ঘৰত অকলে আছে ন, মা দেউতাহঁতো নাইকিয়া, আৰু এতিয়া ঘৰলৈ যাব লাগে আৰু দুৱাৰখন লগাই থৈ যাব লাগিব। আৰু এতিয়া দুৱাৰখন লগাই লওঁ, এতিয়া দুৱাৰখন লগালোঁ আৰু তলাটো মাৰি ল'লে হ'ব।
দুৱাৰখনৰ তলাটো লগাই ললোঁ আৰু এতিয়া আমি ঘৰলৈ যাব লাগে। সৌ যে লাইটটো জ্বলি আছে সেইটোৱে আমাৰ ঘৰ, বেছি দূৰ নহয়। আৰু এতিয়া আমি ঘৰলৈ যাওঁ বলক। আৰু পোৱালিখিনি দেখি আপোনালোকে কেনেকুৱা পালে কমেণ্টত জনাব। আৰু এটা কথা, হেলোজেন যে লাইট লগাইছোঁ, মানে বহুতে কৰিব যে লাইনটো কপাল গ'লা, চকুৰি লগাইছা নি কেনেকৈ বুলি এনেকৈ বুলি কৈ দিব, সেয়েহে মানে দেখাই দিছোঁ দেই। মানে এইফালেদি এনেকৈ ৱাৰডাল গৈছে, সেইডাল দেখাই আছোঁ মানে কেমেৰাটো অন কৰি নিছোঁ, নহ'লে আপোনালোকে ভুল ভাবিব যে সেইটো কাৰণে ৰুমত দেখাই আছোঁ। ইয়াতে আছে ৱাৰডাল, এইডাল দেখিছে নহয়, এনেকৈ গৈছে সৌ তালৈ গৈছে, একদম ঘৰৰ পৰা টানিছোঁ এইডাল, দেখিছে এইডাল একদম ঘৰলৈ গৈছে, একদম ঘৰৰ পৰা কানেকশ্যনটো ইয়ালৈ আনিছোঁ। মানে কি হয় গাইছ, মানে যোৱাবাৰ এটা হোমটোৰ ভিডিঅ' দিছিলোঁ, হোমটোৰ ভিডিঅ'টোত মানে কি হৈছিল, বহুতে মোক কমেণ্ট কৰি কৈছিল যে তোমালোকৰ ঘৰত মিটাৰ নাই নেকি, এনেকৈ বুলি কৈছিলে। মানে সেইকাৰণে কৈছে যে চুৰ কৰি লগাইছে বুলি ভাবিব, সেইকাৰণে কৈ দিছোঁ আৰু, ভয় লাগিলে মানে, সেইকাৰণে দৌৰি দৌৰি আহিলোঁ। এইখন এন্ধাৰ দেখিছে নহয়, গোটেই এন্ধাৰ মুন্ধাৰ, আৰু আমাৰ ইয়াত বোলে হাতী ওলাইছে, সেইকাৰণে আৰু ভয় লাগিলে। কিবা এটা হ'ল জংঘলৰ ফালে কুটুম ঘাটাং কৰিলে দৌৰি দিলোঁ, কিবাখিনিহে কথা ওলাল। আৰু আহি ঘৰ পালোহি মানে এতিয়া ভিতৰলৈ যাওঁ। সৌফালৰ পৰা মেকুৰী এজনী ওলাইহে আহিছে, এই বলদা গম পাইনে, বাহানীখনৰ পৰা খুং খাৰাং কৰিলে হাতী ওলাইছে বুলি কৈছে নাই, সেইকাৰণে ভয়তে এনেকুৱা পলাইছোঁ নহয় মই, হাতী ওলাইছে বুলি কৈ আছোঁ। অঁ হাতী ওলাইছে বুলি মানুহবিলাকে কৈ আছে যে, সেইকাৰণে। আৰু এই চাইডে গাহৰি দানা সিজাই থোৱা আছে, ৰাতিপুৱা দিব লাগিব, আপুনি ঘৰ যায়গৈ নে? মই ঘৰলৈ যাওঁ দেই। বাৰু যিয়ে নহওক, এতিয়া আমিও ভাত পানীকেইটা খাই ল'ব লাগে। দাদা আহি পানি বহুতখিনি হেল্প কৰি দিলে, সি মানে ঘৰত যিহেতু আমি অকলে আছোঁ, মাহঁতে কৈ পঠিয়ালে যে অকণমান আমাৰ ঘৰলৈ আহিব বুলি, সেইকাৰণে আহি পানি অকণমান চাই চিতি দিলেহি। আৰু আমিও ভাত মুঠি খাবৰ কাৰণে বহি লোৱা হ'ল আৰু খায়ো আছোঁ, খাই মানে এদায়ে হ'ব হ'ল। আৰু এইপিনে আমাৰ পখিলা আছে, পখিলাই মোক 3 দিন ধৰি মতা নাছিলে, আজি মই বাধ্যত পৰি পানি তোমাক মাতিছোঁ। মানে গাইজ কথাটো এনেকুৱা হ'ল, অকণমান কথাতে মানে কাজিয়া লাগিলে মানে মুখ চুখ ফুন্দা, মানে ওফন্দাই থাকে, সেইকাৰণে মই ভাবিলোঁ যে তাইক নামাতিলেনো তই কি কৰ চাওঁচোন বোলো, ভাবিছোঁ তাই মাতিব আৰু তাই ভাবিছে মই মাতিম। এতিয়া লাষ্টত ময়ে মাতিবলগীয়া হ'ল, যিহেতু দেউতাহঁত গ'ল মানে তেনেকুৱা বাহঁতৰ ঘৰলৈ, এতিয়াতো মাতিবই লাগিব, ভাত মুঠিটো তাইয়ে বনাই দিব লাগিব, সেইকাৰণে মাতিছোঁ আৰু। তইহে জানিবি এতিয়া, মানে ভাবিছে তাই চাগে মই যে তাইক মাতিলোঁ, মোক ভাবা চাগে গোটেই পাহাৰখন খহি পৰিলে এনেকৈ বুলি ভাবিছে তাই, হয়নে? মোৰ একোৱে ফৰক পৰা নাই, সাধাৰণ কথা এটাহে, মাতিবহে লাগে, ঐ পখিলা। আৰু এটা কথা, মানে বহুতে কমেণ্ট কৰি থাকে যে পখিলা বয়ে ফুটটো কেলে নলয়, এতিয়ানো নাই লোৱা, দেহা মানুহে মানে কাঁহি কাঁহি লৈ লয়, তাই দেখি থাকে যে ৰঙা ৰঙা দেখে, এনেকৈ এনেকৈ আঙুলিটো টুৱাই পানী লৈ লয় মানে, সেইটো এই কপালত লাগি থাকিবকে নিদিয়ে মানে, এতিয়ানো অথনি মানে লৈ ল'লে, চিন আছে এতিয়ানো, আঠা লাগি আছে। বাৰু যিয়ে নহওক, এতিয়া ভাত মুঠি জল্দা জল্দি খাই ন। The next day. ৰাতিপুৱা সময়কণত ভিডিঅ' বনাবলৈ একদমেই সময় নাপাওঁ, সেয়েহে মানে এতিয়া ফাৰ্মৰ পৰা আহি আছিলোঁ, ভাবিলোঁ যে ভিডিঅ'টো বনাই লওঁ আৰু এতিয়া ভিতৰলৈ যাওঁ। পখিলাও নিজৰ নিজৰ কাম কৰিলে, মানে ছোৱালীজনী ভাগৰ কাপোৰ ধুলে, ঘৰ চৰ সাৰি পানী এইবিলাকৰ চাফ চিকুণ কৰিলে, আৰু ময়ো এইবিলাক গৰু ছাগলী বান্ধিলোঁগৈ, আৰু ভিডিঅ' বনাবলৈ এতিয়াহে সময় পাইছোঁ। আৰু পখিলাইনো ভিতৰত কি কৰিছে আপোনালোকক দেখাই আছোঁ, আৰু ভাতো খোৱা নাই, এতিয়া বাজিলে 11:30 বাজিলে, ভাত পানী খোৱা হোৱাই নাই, আৰু ভাতকেইটাও খাব লাগে। পখিলাই কি বনাইছে জানো? ঐ পখিলা কি বনাই আছা? হা কণী বনাইছা? কি বনাইছা? ডিম বনাইছে, বা এইপিনে পূৰা বনাই আছে, আৰু সুদা ভাতকৈ খাব লাগিব, যিহেতু ভাজি চাজি বনাই থকালে 12:00 বাজিবগৈ, সেইকাৰণে ডিমে পানী ঢালি পানী ধুনীয়া কেনে ভাতটো খাই লওঁ, তাৰপিছত দুপৰীয়া খাম আৰু ন, নহ'লে সন্ধিয়া মাংস অকণমান আনিম, খাব লাগিব হয়নে? আৰু বাৰু যিয়ে নহওক, দেহামনুক মানে খুৱাই থৈছে মাকে, যিহেতু কাম কৰি আছে ন, কামৰ মাজত যদি দেহামনু যদি সাৰ পাই থাকে তেতিয়া মানে তাইকে ল'ব নে কামেই কৰিব, মানে এফালে কোনোফালে কামেই নহয়। আৰু এইফালে চাওকচোন, ৰাতিপুৱা শুই উঠি কামখিনি কৰা আজৰি কৰিবলৈ পৰাই নাই, যিহেতু দেহামনুক ধৰিবলগীয়া হৈছে, বহুতখিনি কাম নাথাকে জানো, সেয়েহে দেহামনু এতিয়া টোপনি গ'ল আৰু মাকে ভাতকেইটা বনালেগৈ, আৰু এতিয়া ডিম ফ্ৰাই কৰি আছে, আৰু ইয়াৰ পিছত দেহামনু উঠিবই, আৰু কাৰেণ্টটো চাওকচোন ধিমিক ধেমাক কৰি আছে। আৰু মোৰ গাহৰিখিনি বেচিবলগীয়া আছে, মানে মানুহ আহি আছে, আৰু দেখাম বাৰু, ওচৰতে মানে মৰণা মাৰি আছে, সেয়েহে মানে দুৱাৰখন লগাই দিব লাগে, আৰু এইপিনে দেখিছে মৰণা মাৰি আছে মেচিনে, আৰু ঘুগুলা ঢেৰ উৰিছে, সেয়েহে মানে দুৱাৰখন লগাই দিওঁ, আৰু এইফালে লগাই দিব লাগিব। আৰু এতিয়া
ভাত আৰু ভাতটো খাব লাগে আৰু ইফালে সাক কম্বলখন পৰা হোৱা নাই যেহেতু বহুতখিনি কাম আজি ঘৰত পখিলা আৰু ময়ে কৰিব লাগি আছে দেহামনু কাপোৰ ধুলে তাই নিজ গা ধুলে তাৰ পিছত ঘৰ দুৱাৰ খাইলে মানে আকল ঘৰ বিলাক আৰু সুতাল পুতাল এনেকে খাইলে ময়ো গোবৰ সুবৰ পলাই গৰু ছাগলী বান্ধি কৰি আহি পানি গাহৰি ফামলে গলো গাহৰি ফামত দিলে দানা চানা দি পানি আজৰি হৈছো হে এতিয়া 11:30 বাজিলে ভাত পানী খোৱা হয় এনেকে সুদা ভাত কিটাকে খাই লওঁ তাৰপিছত সন্ধিয়ালে বা দুপৰীয়ালে কিবা এটা ভালকে বনাই খাম আৰু আৰু এইফালে সাক দেহামনু শুই আছে যিহেতু তাই বাগৰি দিব পাৰে ন সেয়েহে এইখিনি ইয়াতে দি থৈ গৈছোঁ যাতে তাক সাৰ পালে বাগৰি নিদিয়ক তাই মানে কি কৰে এটা স্বভাৱ আছে কাকো নেদেখিলে মানে বিছনাৰ পৰা নামি গুচি আহিব বিচাৰে সেইকাৰণে দি থোৱা হৈছে আৰু এতিয়া আমি ভাতটো খাই লওঁ ভাত খাব লাগে মানে কি আৰু পখিলাই বোলে বেগেনা পুৰিছে আৰু এই চাইডে দেখিবই পাইছে বেগেনা পুৰি আছে মানে পিটিকা কৰি খাব মানে আৰু এইফালে বেগেনাটো হোৱাই নাই এতিয়ালৈকে চাকচোন ভাত খাব লাগে ভোক লাগিছে সোনকালে কৰা ডিমখিনি লৈ যাম মই খাই থওঁগৈ হয় ইয়াতে পিটিকা কৰিবা নেকি কৰা কৰা সোনকাল কৰা পানীখিনি মই লৈ যাওঁ দেই শুনা পানী এয়া পানী নেকি কুহুমীয়া হ'লেও হ'ব হা পানী ঢালি পানী ভাত খোৱা মজাটোৱে বেলেগ এইফালে দেখিবই পাইছে এয়া ডিম আছে আৰু এইফালে বেঙেনা পিটিকা আৰু এইফালে পানী ঢালি খাই আছে বেচেৰিয়ে কেনেকুৱা লাগিছে হা ভাল লাগিছে এতিয়া ময়ো খাই লওঁ দুপৰীয়ালৈহে বা সন্ধিয়ালৈ কিবা এটা আনিম আৰু দুপৰীয়ালৈ আনিবলৈ সময় নহ'বগৈ গম পাইছা নাই কি বনাবা ৰুটি বনাবা ৰুটি খাই লুটি খাই নাথাকিবা দেই আৰু এটা কথা আমি যে ভিডিঅ' ডেইলি নিদিওঁ যে এইটো কাৰণে আমাৰ মানে ভিডিঅ' বনাবলৈ সময়ে নহয়গৈ যিহেতু এতিয়া ঘৰত বহুতখিনি কাম থাকে সেইকাৰণে দেৰি দেৰিকৈ ভিডিঅ'বিলাক আহে ৰাতিপুৱা ভাত সাজ খাইছিলোঁহে আৰু এতিয়া আমাৰ দুপৰীয়া খাবৰ কাৰণে বনাই আছে আৰু এইফালে দেখিব পাইছে পিঠা বেলি আছে আৰু এতিয়া জুই ধৰি দিব লাগে মানে কি হৈছে এতিয়া যিহেতু কাচিন তেল নাইকিয়া ন কাচিনেলটো ক'তো পাবলগীয়াই নাইকিয়া আৰু সেয়েহে মানে পলিথিন বিচাৰিব লাগিব চিপ্ছৰ পেকেট কিবাকিনি এনেকৈ বিচাৰি কৰি জ্বলাব লাগিব সেয়েহে বিচাৰি লওঁ চিপ্ছৰ পেকেট বিচাৰি নাপালোঁ কিন্তু পেম্পাছৰ পলিথিনটোহে পালোঁ আৰু এইফালে আছে কেকৰ পলিথিন এটা আৰু এইফালে চাওকচোন দেহামনুৱে পূৰা খেলি আছে অ' দেহামনু অ' বাগৰিয়ে পেলাইছে এই দেখিছ হা এই দেহা ঘু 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 ঘূৰি দিয়া অকল নিজে ঘূৰি দিয়া অকলে ঘূৰি দিয়া এইদিয়া মোৰ চুবলৈ এই দিয়া ঘূৰি দিয়া আহা ঘু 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 এ লাহে লাহে খোজকাঢ়িব পৰা হৈ হৈ আহি আছে আৰু এইপিনে আমাৰ পেহীয়েক আছে দেহামনু ভাগ আৰু খেলাই আছে খেলাই থাক দেই তহঁতি দুটাই হা আৰু ময়ো যাওঁ পলিথিনটোৱে পৰা জুই ধৰোঁগৈ আৰু তাৰপিছত ৰুটি বনাবলৈ আছে বলক মইতো পলিথিন বিচাৰি নাপালোঁ ন ছোৱালী পেম্পাছৰ পলিথিন পেলাই থৈছিলা বাহিৰৰ পৰা বুটলি আনিছোঁ এতিয়া জুইকুৰা ধৰি ল'ব লাগে এইফালে জুইও ধৰি লোৱা হ'ল আৰু এইফালে কেৰাহীখন পাতি দিওঁ আৰু ইয়াতে বনাব পখিলাই ঐ কেৰাহী পাতি দিলোঁ আৰু তুমি এতিয়া ধুনীয়া কেনে চেনি দি পানি বনাই থাকা দেই হা বনাবা দেই আৰু সোঁপিনে আমাৰ চুল বুলিয়ে লৈ আছে আমাৰ দেহামনুক মানে আমাৰ দেহামনু ভাগৰ পেহীয়েক আৰু এইফালে এটা আছে কি হ'ল তই নুকাইছে যে হা ক'ত যা তই এই খুৰা ক'ত যা তই ক'ত যা বগৰী আনিব যা হা ঐ মানে মোক কৈ আছে যে দেহামনুক ধৰা ধৰা বুলি কৈ আছে মানে এতিয়া ইহঁতি যাব বগৰী আনিবলৈ বগৰী আনিব যা লাজ কৰিছে যে এই চুবুলি বগৰী আনিব যা নে অঁ তুমিও যাবা অ লেতেৰা হৈ আছা গা ধুৱাব লাগিব দেই মা গৰম পানী কৰি থৈছে নহয় গা ধুৱাম দেই যাবি ৰ অকণমান ৰখি দে ৰুটি খাই যাবি দেই দেই ৰুটি খাই যাবি ৰুটি সেইকাইজ মই আহিছিলোঁ মানে তিনিআলিলৈ আৰু এতিয়া মই ঘৰলৈ গৈ আছোঁ আৰু এইফালে চা পিঁয়াজ ল'লোঁ আৰু মাংস অকণমান লৈ লৈছোঁ আৰু বোলে পখিলা হাতলৈ বোলে পকৰি ল'ব লাগে সেয়েহে আগত সৰু যে দোকানখন দেখিছে লাইট জ্বলি থকা সেই দোকানখনৰ পৰা পকৰি ল'ব লাগিব আৰু
যদিহে আপোনালোকে দেহামনু আৰু পখিলাৰ ভিডিঅ'বিলাক চাই ভাল পাইছে তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰক আৰু ছাবস্ক্রাইব কৰাৰ লগতে নটিফিকেশ্যনটো অন কৰি ল'ব আৰু মই যেতিয়া নতুন ভিডিঅ' আপলোড কৰোঁ তেতিয়া আপোনালোকৰ মোবাইলত নটিফিকেশ্যন সোমাব আৰু নটিফিকেশ্যনত ক্লিক কৰি পানি আপোনালোকে আমাৰ ভিডিঅ'বিলাক চাব পাৰিব